নমস্কাৰ স্বৰ্ভসকল সদৌ অসম কৰ্মচাৰী পৰিষদৰ সভাপতি দীপেনী শৰ্মা আৰু সম্পাদক প্ৰধান দিলীপ কলিতা ডাঙৰীয়াই এটা বিবৃতিৰ জৰিয়তে জনাইছে যে সদৌ অসম কৰ্মচাৰী পৰিষদৰ আহ্বানক্ৰমে ৰাজ্যখনত দুশৰো অধিক শিক্ষক বিষয়া কৰ্মচাৰী শ্ৰমিক সংগঠনে নতুন পেঞ্চন ব্যৱস্থা বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ বাহালৰ দাবীত অহা ষোল্ল ডিচেম্বৰত গুৱাহাটীৰ নাৰেংগীস্থিত ক্ৰীড়া সন্থাৰ খেলপথাৰত এক প্ৰতিবাদী সভা অনুষ্ঠিত কৰিছে এই সভাত পৰিষদৰ অন্তৰ্গত বাৱন্নখন জিলা কৰ্মচাৰী পৰিষদৰ আৰু ৰাজ্যখনৰ শ্ৰমিক কৰ্মচাৰী শিক্ষক বিষয়া সংগঠনসমূহৰ প্ৰতিনিধিবৰ্গ উপস্থিত থাকিব নেতাদ্বয়ে নতুন পেঞ্চন ব্যৱস্থা বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ বাহালৰ দাবী জনাই কয় যে পেঞ্চন কৰ্মচাৰীৰ অধিকাৰ এয়া অনুগ্ৰহ নহয় পেঞ্চন বৃদ্ধ অৱস্থাৰ লাখুটি আৰু এই নতুন পেঞ্চন ব্যৱস্থাৰ অন্তৰ্ভুক্ত হৈ সামান্যতম পেঞ্চন লাভ কৰি কৰ্মচাৰী সমাজ হতাগ্ৰস্ত হৈছে সেইসকল কৰ্মচাৰীৰ সুৰক্ষিত ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰে পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তন কৰাটো এক কৰ্তব্য একেটা বিবৃতিতে কৰ্মচাৰী পৰিষদৰ নেতাদ্বয়ে কয় যে ঐক্যবদ্ধ সংগ্ৰামেহে সফলতাৰ পথ দেখুৱাই অহা ষোল্ল ডিচেম্বৰত গুৱাহাটীত অনুষ্ঠিত হ'ব লগা প্ৰতিবাদী সভাত সমূহ শ্ৰমিক কৰ্মচাৰী শিক্ষক বিষয়া সংগঠনসমূহৰ সদস্যসকলক উপস্থিত থাকি প্ৰতিবাদ সাব্যস্ত কৰিবলৈ নেতাদৱে অনুৰোধ জনায় গতিকে সৰ্বদেশসকল এয়া নিশ্চয় আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে আমাৰ সদৌ অসম কৰ্মচাৰী পৰিষদে এটা গুৰুত্বপূৰ্ণ বাৰ্তা দিছে যিটো বাৰ্তা আমাৰ ৰাজ্যৰ প্ৰতিজন চৰকাৰী কৰ্মচাৰীৰ বাবে গুৰুত্বপূৰ্ণ গতিকে চাৰ্বদাসকল আশা কৰিছোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু পৰৱৰ্তী সময়ত কৰ্মচাৰীসকলৰ বিভিন্ন খবৰসমূহ পোনপ্ৰথমে পাবলৈ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব